নমস্কাৰ প্ৰথমে মই জেৰিনাই মোৰ আন এটা ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ আজি মই নতুন পিঠা ৰেচিপি এটা লৈ আহিছোঁ এই পিঠাটো পলু পিঠা বুলি কয় দেখিবলৈ পলুটোৰ নিচিনা আৰু খাবলৈ বহুত বেছিকৈ ভাল লাগে আপোনালোকে যদি আগতে এনেকৈ পলু পলু পিঠা বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন এবাৰ বনাই খালে বাৰে বাৰে বনাই খাবলৈ মন যাব আৰু যদি বনাই খাইছে তেনেহ'লে কমেণ্ট কৰি মোক জনাব আৰু যদি নাই খোৱা তেনেহ'লে মোৰ ভিডিঅ'টো ফ'ল' কৰি এবাৰ নিশ্চয় বনাই খাই চাব আৰু বনাই খাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আহকচোন তেনেহ'লে বেছি দেৰি নকৰোঁ আজিনো এই পলু পিঠাবিধ মই কেনেকৈ বনালোঁ তাকে শ্বেয়াৰ কৰোঁ এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিলোঁ আৰু কেৰাহীখনতে চাহ খোৱা কাপেৰে ডেৰ কাপ ঠাণ্ডা পানী দিছোঁ পানীখিনি অকণমান গৰম হোৱাৰ পাছত সৰু চামুচেৰে ডেৰ চামুচমানৰ জোখত ঘিউ দিছোঁ আৰু ঘিউখিনি গলি যাবৰ কাৰণে চামুচখনেৰে লৰাই দিছোঁ ঘিউ এইকাৰণে ব্যৱহাৰ কৰিব লাগে যাতে মই এই পিঠাটো চুজিৰে বনাম পাছত যাতে চুজি অলপো কেৰাহীখনৰ তলত লাগি নাথাকে সেইকাৰণে গৰু ঘিউ ব্যৱহাৰ কৰিব লাগে এতিয়া চাহ খোৱা কাপেৰে দুকাপ চুজি দিলোঁ আৰু ভালকৈ লৰাই দিছোঁ চুজিৰ মিশ্ৰণটো এনেকুৱালৈকে লৰাব লাগিব যাতে আটা মথা নিচিনাকৈ এটা দৌৰ প্ৰস্তুত হোৱালৈকে এনেকৈ লদা পটালৈকে লৰাই থাকিব লাগিব এয়া দেখিছেনে ৰুটিৰ বা লুচি বনোৱা নিচিনাকৈ এটা দৌৰ প্ৰস্তুত হৈছে গোটা পাতি গৈছে চুজিখিনি এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এইখিনি বাতি এটালত নমাই লৈছোঁ বাতি এটালত নমাই লৈ এখন প্লেটেৰে ঢাকি ৰাখিছোঁ আপোনালোকেও এনেকৈ ঢাকি ৰাখিব এতিয়া ছুগাৰ চিৰাপটো তৈয়াৰ কৰি ল'ম ইয়াৰ বাবে এটা চাহ খোৱা চচপেনত একাপ চেনি দিলোঁ আৰু সেই একেটা একেবাৰে আধা কাপ পানী দি দুটা ইলাচী ফালি দিলোঁ ইলাচি মই ফ্লেভাৰৰ কাৰণে ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি বেয়া পায় তেনেহ'লে নিদিয়াকৈ থাকিব পাৰে এতিয়া মই গেছৰ ছুইচটো অন কৰি দিলোঁ আৰু ছুগাৰ চিৰাপটো তৈয়াৰ কৰি ল'ব লাগিব ছুগাৰ চিৰাপটো আমাৰ একেবাৰে ডাঠ হ'ব নালাগে অলপ হাতেৰে চুইচ হ'লে আঠা আঠা নিচিনা হ'লেই হৈ যাব মোৰ আধা আঠা নিচিনা হৈছে এতিয়া মই গেছৰ ছুইচটো অফ কৰি দিলোঁ আৰু ইতিমধ্যে আমাৰ চুজিৰ দৰটো অলপ অলপ ঠাণ্ডা হ'ব ধৰিছে একেবাৰে ঠাণ্ডা হ'বও নালাগে অলপ ঠাণ্ হাতে চুবৰ পৰা ঠাণ্ডা হ'লেও হ'ব এতিয়া ভালকৈ আটা মথা নিচিনাকৈ মঠি লৈছোঁ এইটো সময়তে বহুত ধুনীয়াকৈ মিহি হোৱাকৈ চুজিৰ দটো মাৰি ল'ব লাগে তেতিয়াৰ পাছত পিঠাটো ভাঙি নাহে বা তেলত দিয়াৰ লগে লগে ফাটি নাযায় মোৰ একেবাৰে পাৰফেক্ট হৈছে আপোনালোকে যদি বেছিকৈও বনাব বিচাৰে তেনেহ'লে এনেকৈয়ে বনাব এনেকৈ বনালে হাতত অলপো লাগি নধৰে ঘিউ অলপো কঁহিবলগীয়া নহয় মানে এতিয়া মই এটা সৰু লাডু লৈছোঁ আৰু লাডুটো হাতেৰে প্ৰথমতে ঘূৰণীয়া কৰি দীঘলীয়া কৰি লৈছোঁ দীঘলীয়া কৰি হাতখনেৰে অকণমান চেপেটা কৰি দিছোঁ চেপেটা খৰাৰ পাছত এই হেতাখন দেখিছেনে এই জানলা হেতাখন নিশ্চয় সকলোৰে ঘৰত আছে পলুটো নিচিনা আচ চাঁচ লগাত চেপ দিবৰ কাৰণে এই হেতাখন লৈছোঁ এতিয়া চুজিৰ পিঠাটো এনেকৈ আঙুলিটো অলপ লাহে লাহে হেঁচা মাৰি দিছোঁ আঁচাঁচবোৰ বহি যাবৰ কাৰণে বহুত বেছিকৈ হেঁচা মাৰি নিদিব নহ'লে ইফালে ওলাই যাব এতিয়া দুইটা ছাইড লাহে লাহে উঠাই আনিছোঁ আৰু ধুনীয়াকৈ চিল কৰি দিছোঁ আপোনালোকেও এনেকৈ ধুনীয়াকৈ চিল কৰি দিব নহ'লে তেলত ফ্ৰাই কৰোঁতে ফাটি আহিব এয়া দেখিছেনে পলুডু নিচিনা হৈছে নহয়নে বাৰু মই এনেকৈয়ে গোটেইকেইটা পিঠা বনাই ল'ম দীঘলা কৰি ঠিক একেদৰেই হেতাখনত দি হেঁচা মাৰি দিছোঁ আৰু হেঁচা মাৰি দিয়াৰ পাছত দুইটা মূৰ চপাই আনি লাহেকৈ চপাই আনিব বহুত বেছিকৈ বা খৰধৰকৈ নচপাব আনি হাতেৰে চিল কৰি দিব চিল কৰোঁতে ভালকৈ চিল কৰিব কাৰণ আমি এই পিঠাখিনি আকৌ তেলত ফ্ৰাই কৰিব লাগিব ভালকৈ চিল নকৰিলে তেলত দিয়াৰ লগে লগে ফাটি আহিব মই বাকীকেইটাও এনেকৈয়ে বনাই ল'ম সকলোবোৰ দেখাই নাথাকোঁ সকলোবোৰ দেখাই থাকিলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব একেবাৰে সহজ বনাবলৈ দেখিছেনে একেবাৰে পলুতুৰ নিচিনা লাগিছে নহয়নে আপোনালোকে যদি এনেকৈ আগতে বনোৱা নাই এবাৰ বনাই খাই চাবচোন বহুত বেছিকৈ ভাল পাব এয়া মোৰ গোটেইখিনি পিঠা পনা হৈ গ'ল আৰু এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী পাতি দিম কেৰাহীখন গৰম হোৱাৰ পাছত অলপ ৰিফাইন তেল দি দিম ৰিফাইন তেলখিনি সম্পূৰ্ণ গৰম হোৱাৰ পাছতহে পিঠাখিনি দিব নহ'লে যদি ৰিফাইনখিনি বেছি ভালকৈ গৰম নহ'লে পিঠাখিনি ভাঙি যাবও পাৰে মোৰ তেলখিনি সম্পূৰ্ণকৈ গৰম হ'ল এতিয়া মই পলু পিঠাখিনি দি দিছোঁ মই অলপ অলপকৈ দি ভাজি ল'ম গোটেইখিনি লগতে দি নিদিওঁ কাৰণ পলু পিঠাখিনি এনেকৈ ফ্ৰাই কৰাৰ পিছত অলপ ডাঙৰ হৈ আহিব মানে ফুলি আহিব এতিয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি পিঠা কেইটা মই ভাজি লৈছোঁ বহুত বেছিকৈ ৰঙচুৱা পৰিবলৈ নিদিব কাৰণ পিঠাখিনি আমাৰ অলৰেডি সিজিয়ে আছে ফিফটি পাৰ্চেণ্ট এয়া মোৰ পিঠা প্ৰথমখিনি বনোৱা হৈ গৈছে এতিয়া মই গৰমে গৰমে চুগাৰ চিৰাপত দি দিম চুগাৰ চিৰাপতো বেছি দেৰি ৰাখিব নালাগে খুব বেছি পাঁচ বা ছয় মিনিটমান ৰাখিলেও হৈ যাব আপোনালোকে যদি মিঠা খাই বেয়া পায় তেনেহ'লে ছুগাৰ চিৰাপ নবনোৱাকৈ বা ছুগাৰ চিৰাপত নিদিয়াকৈ এনেকৈও খাব পাৰে এনেকৈও খালেও কিন্তু বহুত বেছিকৈ ভাল লাগে এতিয়া মই বাকীকেইটাও পিঠাও দি দিম আৰু ফ্ৰাই কৰি ল'ম নহ'লে আপোনালোকে যদি ৰিফাইন তেলতো নেভাজোঁ বুলি ভাবে তেনেহ'লে ভাপত দিও খাব পাৰে ভাপত দি গাখীৰৰ লগত খায়ো বহুত বেছিকৈ ভাল লাগে মই এনেকৈ ৰিফাইন তেলত ফ্ৰাই কৰি চুগাৰ চাৰপত গোটেইকেইটা দি ল'ম আপোনালোকে ৰিফাইন তেলৰ সলনি ঘিউ ব্যৱহাৰ কৰিব পাৰে কিন্তু মিঠাতেল নিদিব মিঠাতেলত ভাজিলে মানে খাই ভাল নালাগে মোৰ এই নতুন জুতিত বনোৱা পলু পিঠা ৰেচিপিটো যদি আপোনালোকে চাই ভাল পাইছে তেনেহ'লে ফেমিলি চাৰ্কুলৰ লগত শ্বেয়াৰ কৰি দিব আৰু লাইক কৰিব কমেণ্ট কৰিব আপোনালোকৰ এটা এটা কমেণ্টে মোক নতুন নতুন ভিডিঅ'বোৰ বনাবলৈ সাহস দিয়ে প্ৰেৰণা দিয়ে আৰু আপোনালোকে যদি মোৰ চেনেলটো প্ৰথমবাৰলৈ চাইছে